হেল্ল' অসম বাই বন্ধুসকল, খবৰ কেনেকুৱা? আশা কৰিছোঁ ভালে আছে চাগে। আজি আপোনালোকৰ সন্মুখত এই ইয়াৰবাডছৰ বিষয়ে কৈছোঁ। এই ইয়াৰবাডছটো 4-5 দিন ধৰি চলাই আছোঁ আৰু এই ইয়াৰবাডছটো ছিংগল চাৰ্জত 5 ঘণ্টা চাৰ্জ যায় আৰু ইয়াৰ বাকচটো 2 দিনহে চাৰ্জ গৈছে। আৰু এই ইয়াৰবাডছৰ চাউণ্ড কোৱালিটিৰ কথা কওঁ যদি চাউণ্ড কোৱালিটিও ভালে আছে, ডিপ বেছ মাৰে। আৰু এই ইয়াৰবাডছৰ ফোন কোৱালিটিৰ কথা কওঁ যদি এই ইয়াৰবাডছৰ ফোন কোৱালিটিও ভাল শুনা যায় আৰু ভইচো ক্লিয়াৰ যায়। আৰু এই ইয়াৰবাডছটো আপোনালোকে 3টা মোডত পাব: নইজ কেঞ্চেলেশ্যন মোড আৰু ট্ৰান্সপেৰেঞ্চি মোড আৰু নৰ্মেল মোড। নইজ কেঞ্চেলেশ্যন মোডৰ কথা কওঁ যদি এই ইয়াৰবাডছৰ নইজ কেঞ্চেলেশ্যন মোডত ধুনীয়াকৈ কাম কৰে আৰু ট্ৰান্সপেৰেঞ্চি মোডত বাহিৰৰ আৱাজো ধুনীয়াকৈ শুনা যায়। এতিয়া আপোনালোকক এই ইয়াৰবাডছৰ মাইকৰ চাউণ্ড কেনেকুৱা শুনা যায় সেইটো দেখাই আছোঁ। এই ইয়াৰবাডছটি ফোন কৰি চাই আছোঁ, কলটো কেনেকুৱা হয় আপোনালোকে শুনিব পাৰিব। এয়া চাই লওক, মই কথা কৈ আছোঁ। এই ভিডিঅ' মোৰ ইউটিউব চেনেলত আছে, আপোনালোকে গৈ চাব পাৰে আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিছোঁ। ধন্যবাদ।